তামিলনাডুত গৈ অসমৰ এজনী হাতীয়ে মুখামুখি হোৱা যন্ত্ৰণাই কিছুদিনৰ পূৰ্বে সকলোৰে বুকু কঁপাইছিল। এইবাৰ আন এজনী জয়মালাৰ বিননি তামিলনাডু নহয়, অসমতে মৃত্যু যন্ত্ৰণাৰে যুঁজিছে এজনী অসুস্থ জয়মালাই। শোণিতপুৰৰ মিছামাৰীত বন বিভাগৰ তত্বাৱধানত থকা এইজনী পোহনীয়া হাতীৰ নামেই জয়মালা। বিগত পাঁচ বছৰে মিছামাৰীৰ লগতে সমগ্ৰ শোণিতপুৰ জিলাখনতে বনৰীয়া হাতী খেদিবলৈ গৈ বনকৰ্মীসকলৰ সৈতে চাহৰ দৰে আছে জয়মালা নামৰ হাতীজনী। দিনে নিশাই মিছামাৰীত বনকৰ্মীৰ সৈতে সাৰথিৰ দৰে থাকি অঞ্চলটোত বনৰীয়া হাতীৰ উপদ্ৰৱ ৰোধ কৰাত নিয়োজিত হৈ থাকে জয়মালাই। কিন্তু শেহতীয়াকৈ জয়মালা অসুস্থ, যকৃতৰ সমস্যাত ভুগিছে জয়মালাই। বিগত 15 দিন ধৰি জয়মালাৰ চিকিৎসা চলিছে মিছামাৰী গাভৰু খণ্ড বন কাৰ্যালয়তে। জয়মালা হাতীটো আপোনাৰ মোটামুটি ধৰক এসপ্তাহ 10 দিনৰ আগত খাব নোৱাৰা হৈ আছিল, আপোনাৰ লিভাৰৰ কিবা প্ৰব্লেম হৈ আছিল আৰু দ্বিতীয়তে আপোনাৰ পেলু হৈছিল। সেইমতে ট্ৰিটমেণ্টটো মই এইখিনি চাওঁ, চাই মেলি কি কি দিব লাগে দিম বুলি ক'লে আৰু লগে লগে দুটা শ্লাইনো দিছে আৰু তাৰ লগত ঔষধ পাতি দি থৈ গৈছিল। জয়মালা অতি সোনকালে সুস্থ হৈ উঠি পূৰ্বদৰে বনৰীয়া হাতীকেইটাক বন বিভাগক সহায় কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। উল্লেখ্য যে 2019 চনত নামেৰি বনাঞ্চলত অসম অৰুণাচল সীমান্তত গৰাকীবিহীনভাৱে পোহনীয়া এই হাতীজনীক উদ্ধাৰ কৰা হৈছিল। ভৰিত শিকলিও আছিল হাতীজনীৰ। বন বিভাগে এই হাতীটোক কিছুদিন তেজপুৰ বন কাৰ্যালয়ত ৰখাৰ পিছত গাভৰু বন কাৰ্যালয়ৰ হাতীটোক চোৱা চিতাৰ বাবে প্ৰেৰণ কৰে। গৰাকীবিহীন হাতীটোৰ মালিক কোন তাক লৈ সৃষ্টি হৈছিল বিতৰ্ক। যাৱতীয় নথি পত্ৰ দেখাব নোৱাৰাৰ বাবে হাতীজনী গাভৰু বন কাৰ্যালয়তে থাকি যায়। তাৰ পিছতেই জয়মালা নামেৰে পৰিচিত হৈ পৰে সকলোৰে মৰমৰ এই হাতীজনী। মিছামাৰীৰ পৰা হৰেণ ভূমিজ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।